সো বন্ধুসকল আপোনালোকে এই ইউটিউব চেনেলটো এবাৰ ভালদৰে চাওকচোন এবাৰ আপোনালোকক মই যেটো এটো চাওক এটো এটা ইউটিউব চেনেল দেখাইছো যেটো আপোনাৰ চেনেলটোৰ নাম দিয়া আছে লাইফ লেসন আৰু ইয়াত আপোনালোকে চাওক এটা কথা আপোনালোকে মন কৰক আৰু ভালদৰে চাব মই আপোনালোকক স্ক্ৰিনত যেটো দেখাই দিছে ভিডিওটো আপোনালোকে চাওক এটো চাওক ইয়াত আপোনালোকে কিমান সাবস্ক্ৰাইবাৰ দেখিছে আৰু কিমান ভিডিওছ দেখিছে এটো চাওক এটো যদি আপোনালোকে চাই এই চেনেলটোৱে 20 লাখ সাবস্ক্ৰাইবাৰ এতিয়ালৈকে গোটাইছে যত মাত্ৰ 75 টা ভিডিও আপলোড কৰাইছে যত আপোনালোকে তেখেতৰ যদি ভিডিও বিলাক চাই ভিডিও বিলাকৰ আপোনালোকে যদি ভিউজ চাই এটো চাওক কিমান ভিউজ আছে কোটিৰ ওচৰ আছে আপোনাৰ ভিউজ আছে এটা ভিডিও আপোনাৰ কোটিৰ ওপৰতো ভিউজ আছে চাওক এটো আপোনালোকে চাই 1.4 কৰৰৰ ভিউজ আহিছে ঠিক আছে আপোনালোকে এই চাওক আৰু এই চেনেলটো মই আপোনালোকক এতিয়া ভিডিও এটা আপোনালোকক ইয়াৰ পৰা দেখাই দিছো ঠিক আছে আপোনালোকে এই ভিডিওটো আপোনালোকে এবাৰ চাওকচোন बाद अपनी पूरी सोच आपके वीडियो में आपके पास एक जीवन है लेकिन चुनने के लिए ये दो विकल्प हैं या तो आप अपने सपनों के लिए मेहनत करें उस सपने के लिए जो आप पाना चाहते हैं या फिर बस इसे छोड़ दें याद रखें आप ये किसी और के लिए नहीं बल्कि खुद के लिए कर रहे हैं ना मेरे लिए ना अपने पड़ोसी के लिए सो बंधुकल मैं आपलोग এই ভিডিওটো কিয় দেখাইছো জানেনে এই ভিডিওটো চাওক মাত্ৰ 75 টা ভিডিও আপলোড কৰিছে আৰু তেখেতৰ চেনেল অলৰেডি মনিটাইজ আছে আৰু তেওঁ কিমান টকা উপাৰ্জন কৰিছে তেওঁ যে চেনেল এবাউটত যাও আৰু কিমান দিন হৈছে চেনেলটো খোলা সেইটো মই আপোনালোকক দেখাও তেখেতৰ চেনেলটো খোলা দিন হৈছে কিন্তু তেখেতৰ ইয়াত ভিউজ চাওক কিমান আহি আছে ঠিক আছে আৰু এনেকুৱা এটা চেনেল আপোনালোকক আজি মই বনাবলৈ শিকাম আৰু এনেকুৱা ভিডিও এটা কেনেকৈ আপোনালোকে বনাবলৈ সম্পূৰ্ণ টিউটোৰিয়েল মই এই ভিডিওটো দিম আপোনালোকে ভিডিওটো স্কিপ নকৰিব নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মোৰ নতুন ভিডিওলৈ আৰু আপোনালোকে চাই আছে মোৰ YouTube চেনেল ৰাহুল অনলাইন টেকনিক্যাল তো বন্ধুসকল আজি মই আপোনালোকক এনেকুৱা এটা শৰ্ট চেনেলৰ আইডিয়া দিবলৈ গৈ আছো যোনটো শৰ্ট চেনেলৰ পৰা আপোনালোকে প্ৰতি মাহে আপোনালোকে লাখৰ ওপৰত টকা উপাৰ্জন কৰিব পাৰিব এটা YouTube চেনেলৰ যোগেদি যত আপুনি লং ভিডিও আপলোড কৰিব লাগে যত শৰ্ট ভিডিও এটা ভিডিও খুব বেছি আপোনাৰ 20 মিনিটৰ পৰা 30 মিনিট হ'ব লাগে ঠিক আছে আৰু কিমানটো ভিডিও সৰি 20 মিনিট নহয় 20 সেকেন্ডৰ পৰা 30 সেকেন্ড হ'ব লাগে বা খুব বেছি 1 মিনিট এটা ভিডিও খুব বেছি 1 মিনিট আপোনাৰ হ'ব লাগে আৰু সেই ভিডিওটোৰ পৰা আপোনালোকে মাত্ৰ চাওক এনেকুৱা আপোনালোকে বেছি নহয় 10টা 15টা বা 100টা ভিডিও আপোনালোকে আপলোড কৰি আপোনালোকে ইয়াৰ পৰা লাখৰ ওপৰত আপোনালোকে সাবস্ক্ৰাইবাৰ গেইন কৰিব পাৰিব এটা 20 লাখ হৈছে আৰু ভিডিওস কেটাইছে মাত্ৰ 75 টা ভিডিও তো এনেকুৱা এটা ভিডিও আপোনালোকে কেনেকৈ বনাব লাগে আজি ভিডিওটো মই আপোনাক ধুনীয়াকৈ দেখাই যাম আৰু ভিডিওটো আপোনালোকে স্টেপ বাই স্টেপ চাই যাওক আৰু ভিডিওটো চাই আপোনালোকে কেনেকৈ পায় সো প্লিজ কমেন্ট বক্সত কমেন্ট কৰি জনাব লগতে ভিডিওটো প্লিজ লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক যাতে আপোনাৰ লগত আৰু 10 জনে এই কামটো শিকিব পাৰে ঠিক আছে লগতে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো সাবস্ক্ৰাইব কৰি থব যেতিয়া নেকি এনেকুৱা নতুন ইনফৰমেশন ভিডিও দিও সব আপোনালোকে চাবলৈ পাব ঠিক আছে আৰু চাওক আপোনালোকক মই এইখিনি গোটেইখিনি ফ্ৰীতে মই এইবিলাক টিউটোৰিয়েল শিকাই আছো আপোনালোকে মোক একো দিব নালাগে জাস্ট আপোনালোকে এটাই কাম কৰিব মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ মোক অলপ সাপোৰ্ট কৰিব লাগে ঠিক আছে সো বন্ধুসকল আহক আমি এই আজিৰ মেইন ভিডিওটোলৈ আগবঢ়াও সো বন্ধুসকল আপোনালোকে এনেকুৱা ধৰণৰ ভিডিও বনাব হলে আপোনালোকে এই ভিডিওবিলাক পাব ক'ত এই ভিডিওবিলাক ক'ত কৰ পৰা পাব কেনেকৈ পাব গোটেইখিনি মই আপোনালোকক ধুনীয়াকৈ কৈ গৈ আছো আপোনালোকে ভিডিওটো স্কিপ নকৰিব প্ৰথম পৰা শেষলৈকে আপোনালোকে ভালদৰে চাই যাওক আৰু আপোনালোকে এটা স্ক্ৰিপ্ট ক'ত পাব এটা এটা লাইভ লেসন আছে আপুনি কিহৰ ওপৰত ভিডিওটো বনাব বিচাৰে আপোনাৰ ভিডিওটো বেলেগ এটা প্লে হ'ব আৰু আপোনাৰ ভয়েসখিনি বেলেগ এটা প্লে হ'ব মই আপোনালোকক এই ভিডিওটোত মই এটা দেখাই দিম এটা শৰ্ট ভিডিও আপোনালোকে কেনেকৈ বনাব লাগে আৰু আপোনাৰ তাৰ পৰা ভিউজও আপোনালোকে 110% পাবই আৰু লগতে সাবস্ক্ৰাইবাৰো গেইন কৰিব পাৰিব ভিডিওটো আপোনালোকে সম্পূৰ্ণ মনোযোগেৰে চাব তেতিয়াহে আপোনালোকে এই কামটো কৰিব পাৰিব তো আপোনালোকে যোনটো Pinterest এপছ আছে সেই Pinterest এপছটো আপোনালোকে ইনষ্টল কৰি ল'ব আপোনালোকে Google Play Store গলে পাই যাব এই এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব আৰু এই এপছটো ডাউনলোড কৰাৰ পিছত আপোনালোকে যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে বহুত কিটা অপচন পাই যাব যত আপোনালোকে ভিডিও পাই যাব আৰু লগতে যি আপোনাৰ লাগে স্ক্ৰিপ্ট যদি কিবা আপোনাৰ লাইভ লেসন কিবা যদি ষ্টেটাস লাগে সকলোবিলাক আপোনালোকে ধুনীয়াকৈ পাই যাব ঠিক আছে আৰু ইয়াত চাগে ভিডিওবিলাক খুব ধুনীয়াকৈ আছে এই ভিডিওবিলাক আপোনালোকে ধুনীয়াকৈ ডাউনলোড কৰি লওঁৱে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আপোনাৰ নিজৰ মোবাইল ফোনৰ আপোনাৰ নিজৰ ভিডিও ঠিক আছে এটা এটা কপি পেস্ট সিস্টেম হয় কপি পেস্ট কৰিব লাগে আপোনালোকে ডাইৰেক্টলি আপোনাৰ ভিডিও এটা ক্ৰিয়েট কৰিব নালাগে আপোনালোকে এইবিলাক ভিডিও শুট কৰিব নালাগে কাৰণ এইবিলাক ভিডিও অলৰেডি আপোনালোকে পাই যাব আপোনালোকে জাস্ট কপি কৰিব লাগে ইয়াৰ পৰা ভিডিওটো ডাউনলোড কৰিব লাগে আৰু ইউটিউবত গৈ আপলোড কৰিব লাগে অকমান এডিটিং কৰিব লাগিব এডিটিংখিনি আপোনালোকে ধুনীয়াকৈ কৰি ল'ব কৰি লোৱাৰ পিছত আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ টকা আৰ্নিং কৰিব পাৰিব তো গোটেইখিনি প্ৰসেস মই আপোনাক ধুনীয়াকৈ দেখাই গৈ আছো ভিডিওটো চাই গৈ থাকক তো আপোনালোকে প্ৰিন্টাৰ এপছটো যেতিয়া ওপেন কৰিব ইয়াৰ পৰা আপোনালোকে যিকোনো ধৰি লওক মই এটা ভিডিও সিলেক্ট কৰিম ভিডিও মই আপোনালোকে ইয়াত সাৰ্চ কৰি দেখাই দিম আপোনালোকে ইয়াত
মোটিভেশ্যনেল ভিডিঅ' বুলি আপুনি সাৰ্চ কৰি ল'ব ঠিক আছে মোটিভেশ্যনেল ভিডিঅ' বুলি আপুনি সাৰ্চ কৰি দিয়াৰ লগত আপোনালোকে ইয়াত বহুত বিলাক ভিডিঅ' পাই যাব তো আপোনালোকে যিবিলাক ভিডিঅ'ৰ কেপশ্যন দি আছে সেইবিলাক আপোনালোকে নল'ব আপোনালোকে এনেকুৱা ভিডিঅ' ক্লিক কৰিব যিবিলাকত আপোনাৰ কেপশ্যন নাই যিবিলাক ভিডিঅ' আপোনাৰ কেপশ্যন নাই এনেকুৱা ভিডিঅ'বিলাক আপোনালোকে চাই ল'ব ঠিক আছে এনেকুৱা ভিডিঅ'বিলাক আপোনালোকে ডাউনলোড কৰি ল'ব মই আপোনালোকক ইয়াত একদম ডাইৰেক্ট আপোনাক ডাউনলোড কৰিও দেখাম আৰু আপোনালোকে কেনেকৈ ভিডিঅ'টো এড কৰিব লাগে কেনেকৈ এডিটিং কৰিব লাগে সেইখিনি মই ধুনীয়াকৈ আপোনালোকক দেখাই দিম ঠিক আছে আৰু ভিডিঅ'টো আপলোড কৰা চিষ্টেমখিনি মই ধুনীয়াকৈ কৈ দিম ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক সো ধৰি লওক মই এই ভিডিঅ'টো ডাউনলোড কৰিম ঠিক আছে এই ভিডিঅ'টো মই প্ৰথম ডাউনলোড কৰি লৈছোঁ ভিডিঅ'টো ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি য'ত শ্বেয়াৰ অপশ্যন আছে শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব শ্বেয়াৰ অপশ্যনত আপোনালোকে ক্লিক কৰি লিংকটো আপোনালোকে কপি কৰি ল'ব ঠিক আছে ইয়াত চাওক লিখা আছে কপি লিংক ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ লিংকটো কপি হৈ যাব তো আপোনাৰ ডাইৰেক্টলি গুগলত আহিব লাগিব এতিয়া এই ভিডিঅ'টো ডাউনলোড কৰিবলৈ তো গুগলত যাব গুগলত গৈ আপোনালোকে সাৰ্চ কৰিব প্ৰিণ্টাৰ্ছ মই ধুনীয়াকৈ জলদি কৰি দেখাই দিম তো আপোনালোকে সাৰ্চ কৰিব প্ৰিণ্টাৰ্ছ ভিডিঅ' ডাউনলোড বুলি ঠিক আছে আপোনালোকে সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছত আপোনালোকে প্ৰথমতে যিটো ৱেবছাইট পাব এই ৱেবছাইটটোত যাব এই ৱেবছাইটত গৈ পিনে আপোনালোকে ইয়াত যিটো লিংক আপোনালোকে কপি কৰিছিলে সেই লিংকটো ইয়াত পেষ্ট কৰিব লাগিব ঠিক আছে তো আপোনালোকে ইয়াত লিখা আছে পেষ্ট হেয়াৰ লিংক পেষ্ট ইয়োৰ লিংকছ হেয়াৰ ঠিক আছে ইয়াত আপোনালোকে ক্লিক কৰিব আৰু যিটো লিংকটো আপোনালোকে কপি কৰিছিলে সেইটো ইয়াত আপোনালোকে লং প্ৰেছ কৰি ধৰিব তাত পাষ্টত ক্লিক কৰি দিব আপোনাৰ লিংকটো ইয়াত আহি যাব আৰু আপোনালোকে ইয়াত ডাউনলোড বুলি লিখা আছে ডাউনলোডত ক্লিক কৰি দিব ডাউনলোডত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ভিডিঅ'টো অকণমান প্ৰচেছিং ল'ব তাৰপিছত আপোনালোকৰ ভিডিঅ'টো ধুনীয়াকৈ আহি যাব আপোনালোকে ডাউনলোড কৰিব পৰাকৈ মই ডাউনলোড কৰা প্ৰচেছটো গোটেইখিনি দেখাই দিছোঁ আপোনালোকে ভিডিঅ'টো চাই গৈ থাকক তো ভিডিঅ'টো মোৰ ডাউনলোড হৈ গ'ল ডাউনলোড হৈ যোৱাৰ পিছত সৰি ইয়াত আহি গ'ল ইয়াত এতিয়া আপোনালোকে ডাউনলোড কৰিব লাগিব ইয়াৰ ওপৰত যিটো 3 ডট দেখিছে আপোনালোকক মই ধুনীয়াকৈ দেখাই দিছোঁ এইটো যিটো 3 ডট দেখিছে 3 ডটত আপোনালোকে ক্লিক কৰি দিব 3 ডটত আপোনালোকে ক্লিক কৰি ইয়াত য'ত লিখা আছে ডাউনলোড বুলি ডাউনলোডত ক্লিক কৰি দিব ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ভিডিঅ'টো ডাউনলোড হৈ যাব কিন্তু এতিয়া আপুনি কি বনাব আপোনাৰ স্ক্ৰিপ্ট কি হ'ব আপুনি কিদৰে ইয়াত ভিডিঅ'টো এতিয়া বনাব আপোনালোকে ভিডিঅ'টোৱে চিম্পল ল'লে ঠিক আছে তো আপোনালোকে আকৌ কি বেক আহি যাব আৰু আপোনালোকে আকৌ গৈ পিনে প্ৰিণ্টাৰ এপছটো অপেন কৰিব প্ৰিণ্টাৰ এপছটো অপেন কৰাৰ পিছত আপোনালোকে ইয়াত সাৰ্চ বাৰত যাব ইয়াত আপোনালোকে সাৰ্চ বাৰত যাব আৰু সাৰ্চ বাৰত গৈ সাৰ্চ কৰিবগৈ লাইভ লেছন বুলি মই লাইভ লেছন বুলি সাৰ্চ কৰিছোঁ আপুনি হয়তো বেলেগ কিবা ভিডিঅ' বনাব পাৰে তো আপোনাৰ মতে আপুনি ইয়াত সিলেক্ট কৰি ল'ব ঠিক আছে মই ইয়াত লাইভ লেছন বুলি সাৰ্চ কৰিছোঁ লাইভ লেছন কুইট বুলি মই সাৰ্চ কৰি দিছোঁ আৰু ইয়াত আপোনালোকৰ বহুতো লাইভ লেছন আহি যাব ঠিক আছে ইয়াত মই লাগিলে অসমীয়া দি দিছোঁ কাৰণ মোৰ অসমীয়াত লাগে আপোনাৰ যিটো ভাষাত লাগে আপুনি সেইটো ভাষাত ইয়াত বাছি ল'ব ঠিক আছে আৰু এই চাওক ইয়াত মই অসমীয়াত লিখাৰ লগে লগে ইয়াত কিমানবিলাক আহি গ'ল ঠিক আছে ইয়াত চাওক এটা ইয়াত দিয়া আছে এইখন এখন লাইভ লেছনৰ ধুনীয়াকৈ ইয়াত এটা পোষ্টাৰ দিয়া আছে আপোনালোকে এইটো চাই আপোনালোকে এই স্ক্ৰিপ্টটো আপোনালোকে লৈ ল'ব পাৰে আৰু এই স্ক্ৰিপ্টটো আপোনালোকে ধুনীয়াকৈ পঢ়ি নিজে ভইচ দি পিনে আপোনালোকে সেই ভিডিঅ'টোৰ লগত এড কৰি দিয়ে তেতিয়া আপোনাৰ এটা নিজৰ কণ্টেণ্ট ইয়াত হৈ যাব ঠিক আছে আপুনি ইয়াৰ পৰা কপি কৰি ল'লে তাৰপিছত আপোনাৰ নিজৰ ভইচ ইউজ কৰিলে কৰি পিনে আপোনালোকে আপোনাৰ নিজৰ এটা কণ্টেণ্ট বনাই ল'লে আৰু এতিয়া মই এইটো ধৰি লওক এনেকুৱা এখন মই এটা পোষ্টাৰ বনাই দেখাই দিম তো আপোনালোকে কি কৰিব এইখিনি ইয়াত যিটো লিখা আছে এইখিনি আপুনি ধুনীয়াকৈ এটা ভইচ ৰেকৰ্ডিং কৰি ল'ব আপোনালোকে ভইচ ৰেকৰ্ডিংটো অপেন কৰিব অপেন কৰি আপোনালোকে এইখিনি ইয়াত যিটো লাগে আপোনালোকে লাগে স্ক্ৰীনশ্বট মাৰি ল'ব নহ'বা আপোনালোকে ক'ৰবাত লিখি ল'ব লিখি লৈ পিনে আপোনালোকে এইটো যিখিনি ইয়াত লিখা আছে এইখিনি ধুনীয়াকৈ আপোনালোকে ভইচ ৰেকৰ্ডিং এটা কৰি ল'ব ঠিক আছে মই ভইচ ৰেকৰ্ডিংটো পটাপট কৰি লৈছোঁ কৰি লৈ পিনে আপোনালোকক মই ভিডিঅ'টো এডিট কৰা শিকাই আছোঁ সো বন্ধুসকল মই এইটো ভইচ ৰেকৰ্ডিংটো কৰি ল'লোঁ এতিয়া আপোনালোকে ইয়াৰ ভইচ ৰেকৰ্ডিংখিনি কৰাৰ পিছত আৰু ভিডিঅ'টো ডাউনলোড কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি আপোনাৰ যিটো এডিটিং ছফ্টৱেৰ আছে তাত যাব এডিটিং এপছত যাব লাগিব ধৰি লওক আপোনালোকে যদি ইনশ্বট এপ ইউজ কৰি আছে বা কাইন মাষ্টাৰ ইউজ কৰি আছে ফিল্মৰা ইউজ কৰি আছে VNA ইউজ কৰি আছে আপোনাৰ যিটো এডিটিং ছফ্টৱেৰ আছে সেইটোত আপোনালোকে যাবগৈ ঠিক আছে মই যিহেতু কাইন মাষ্টাৰ ইউজ কৰোঁ গতিকে মই কাইন মাষ্টাৰলৈ গৈ আপোনালোকে এডিট কৰাটো শিকাই দি আছোঁ ঠিক আছে সো বন্ধুসকল আপোনালোকে এডিটিং ছফ্টৱেৰটো উলিওৱাৰ পিছত আপোনালোকে এপছটো অপেন কৰিব যিহেতু মই কাইন মাষ্টাৰ এপছটোত মই এতিয়া ভিডিঅ'টো এডিটিং কৰিম গতিকে মই কাইন মাষ্টাৰ এপছটো লৈ ল'লোঁ আৰু ইয়াত মই প্লাছ অপশ্যনত গ'লোঁ প্লাছ অপশ্যনত যোৱাৰ পিছত আপোনালোকে এই অপশ্যনটো আপোনালোকে চিলেক্ট কৰিব যিহেতু আমি শ্বৰ্ট ভিডিঅ' বনাম এইটো ক্লিক কৰিলোঁ ক্লিক কৰি লোৱাৰ পিছত আপোনালোকৰ গেলেৰী অট'মেটিকলি অপেন হৈ যাব ঠিক আছে তো আপুনি যিটো ভিডিঅ' আপুনি ডাউনলোড কৰিছিলে সেই ভিডিঅ'টো লৈ ল'ব মই এই ভিডিঅ'টো যিহেতু মই ডাউনলোড কৰিছিলোঁ আৰু এই ভিডিঅ'টো মই ইয়াত লৈ লৈছোঁ ঠিক আছে আৰু আপোনালোকে চাওক একদম ইজি প্ৰচেছত এইটো কাম কৰিব পাৰিব আৰু এনেকুৱা চেনেল আজিকালি ইউটিউবত বহুত বেছি চলিছে ঠিক আছে তো এইটো চাওক এইটো এটা ভিডিঅ'টো আহি গ'ল ঠিক আছে আৰু ইয়াৰ যিটো অৰিজিনেল ভইচ আছে এই ভইচটো মই
ডাউন কৰি দিছে ইয়াত এইটো ভয়েস কোনো থাকিব দিব নালাগে আপুনি ভিডিওটো যেটো ডাউনলোড কৰিছিল সেই ভিডিওটো যিখিনি ভয়েস আছে বা যিখিনি মিউজিক আছে সেই মিউজিকটো আপোনালোকে বন্ধ কৰি দিব ঠিক আছে তাৰপিছত ৰাইট বাটনত ক্লিক কৰি দিব এটো হৈ গল ঠিক আছে আৰু এতিয়া আপোনালোকে যেটো আপোনালোকে ভয়েস ৰেকৰ্ডিং কৰিছিল সেই ভয়েস ৰেকৰ্ডিংটো আপোনালোকে ইয়াত লব লাগিব তো আপোনালোকে ইয়াত যেটো লিখা আছে অডিঅ'ত ক্লিক কৰিব অডিঅ'ত ক্লিক কৰি পিনে আপোনালোকে যেটো ভয়েস ৰেকৰ্ডিং আপুনি কৰিছে সেই ভয়েস ৰেকৰ্ডিংটো আপোনালোকে লৈ লব ঠিক আছে তো মই লৈ লৈছো লৈ লোৱাৰ পাছত আপোনালোকে এটো চাই লব কিমান ডখৰৰ পৰা কিমান ডখৰত আছে আপোনালোকে শুনি চাই লব পাৰে মই জানিছো যে ইয়াৰ পৰা মোৰ এই ভিডিওটো ষ্টাৰ্ট হ'ব ঠিক আছে এডখৰ ললো ট্ৰিম কৰি দিলো মই এডখৰ কাটি প্লাই দিলো ঠিক আছে তাৰ পিছত এতিয়া ভিডিওটো অকমান মোক লং কৰিব লাগে ঠিক আছে তো ভিডিওটো অকন শৰ্ট হৈ গৈছে তো আপোনালোকে যে স্পিড অপচন আছে স্পিডত ক্লিক কৰি অকমান আপোনালোকে তো এনেকে ৰাইট সাইডলৈ অকমান টানি দিব স্লাইড টানি দিব বাস হৈ গল আৰু আপুনি ৰাইট কৰি দিব আৰু যেহেতু আমাৰ ইয়াত এক্সট্ৰা পাৰ্ট কেটামান অডিওটোৰ থাকি গৈছে তো এই এক্সট্ৰা পাৰ্টটো মই কি কৰিম ইয়াত ক্লিক কৰি এলাইটত ক্লিক কৰিব ক্লিক কৰি আপুনি তললৈ যাব আৰু ইয়াত গৈ পিনে ইয়াত লিখা আছে ট্ৰিম এণ্ড স্লিপ্ট ইয়াত ক্লিক কৰিব ইয়াতে ৰাইট সাইডটো ক্লিক কৰি দিব ঠিক আছে তাৰ পিছত এতিয়া মই আপোনাক এবাৰ ভয়েসটো শুনাই দিছো যেটো অৰিজিনেল ভয়েস আছিল আৰু এটো আমি এডিটিং কৰাৰ পিছত কেনেকুৱা হয় সেইখিনি মই আপোনাক ধুনীয়াকে লাইভ দেখাই আছো তো মই ভয়েসটো এবাৰ শুনাই দিছো কিছুমান কথা কোৱাৰ আগতে সময় শেষ হৈ যায় আৰু কিছুমান সপোন দেখাৰ আগতে টোপনি ভাগি যায় আৰু কিছুমান মানুহ আপোন হোৱাৰ আগতে বহু দূৰ হৈ যায় সো বন্ধুসকল এইটো মই আপোনাক জাস্ট এক্সাম্পল হিচাপে মই আপোনাক শুনাইছো ঠিক আছে আৰু এতিয়া আমি এই ভয়েসটো মই অকমান এডিটিং কৰিম তো ইয়াত ভয়েসটো মই এবাৰ ক্লিক কৰিম ক্লিক কৰি পিনে আপোনালোকে ইয়াত ভলিউম অপচন আছে ইয়াত আপোনালোকে এবাৰ ক্লিক কৰিব ক্লিক কৰি আপোনালোকে এটো যদি সাউন্ডটো কম থাকে আপুনি এটো 200 লৈ ল'ব পাৰে ঠিক আছে মই 100 ৰাখি দিছো মোৰ সাউন্ডটো হৈ আছে তাৰ পিছত আপোনালোকে এটো তলত যেটো পিচটো আছে এটো আপোনালোকে -1ত আনি দিব তেতিয়া ভয়েসটো আপোনাৰ অকমান ডাট হ'ব ঠিক আছে তাৰপিছত ৰাইট ক্লিক কৰি দিব নেক্সট এতিয়া আকৌ আপোনালোকে আকৌ এই অডিও লেয়াৰটোত এবাৰ ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এইটো অপচনত আপোনালোকে এবাৰ ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত ইয়াৰ পৰা আপুনি যিকোনো এটা লৈ যাব ঠিক আছে মই যেটো হিপ হপ বুলি দি আছে হিপ হপ অপচনটো মই সিলেক্ট কৰিছো কিছুমান কথা ৰাইট কৰি দিছো ঠিক আছে তাৰ পিছত এতিয়া ইয়াত আৰু এটা কাম এতিয়া আমাৰ বাকি আছে যেহেতু আমি ইয়াত ইকো লগাব পাৰো ইকো লগাব পাৰো যদি ইকো লগাব বিচাৰে ইকো লগাব পাৰে নহলে বা আপোনাৰ হিচাপত আপুনি ইয়াত এডিটিং কৰিব পাৰে তো মই আকৌ ইয়াত ভিডিও যেটো লেয়াৰটো আছে তলৰ ইয়াত ক্লিক কৰিলো ক্লিক কৰি ইয়াত যত লিখা আছে ৰিভাৰ্বত মই ক্লিক কৰিলো আৰু এতিয়া মই ইয়াত গৈ এই অপচনটো মই সিলেক্ট কৰি লৈছো ঠিক আছে এটো ক্লিক কৰিছো সিলেক্ট কৰি ৰাইট কৰি দিছো আৰু এতিয়া মই আপোনালোকক মোৰ ভয়েসটো অলৰেডি মোৰ এডিটিং কৰা হৈ গল আৰু ইয়াত আপোনালোকে বিশেষ যদি আপোনাক কিবা টেক্সট যদি লিখিব বিচাৰে তেতিয়া লিখিব পাৰে আপোনাৰ লেয়াৰত যাব ইয়াত লেয়াৰত ক্লিক কৰি আপুনি টেক্সটত গৈ পিনে আপোনাৰ টেক্সটটো লিখি ল'ব পাৰে যেহেতু মই একো টেক্সট নিলিখো এতিয়া মই এটো এনেকৈ থাকিব দিম আৰু এতিয়া মই আপোনালোকক যেহেতু মই অডিওটো এডিট কৰিলো এডিট কৰাৰ পিছত মই এতিয়া আপোনালোকক এটো শুনাই দেখাই দিছো কিছুমান কথা কোৱাৰ আগতে সময় শেষ হৈ যায় আৰু কিছুমান সপোন দেখাৰ আগতে টোপনি ভাগি যায় আৰু কিছুমান মানুহ আপোন হোৱাৰ আগতে বহু দূৰ হৈ যায় কিছুমান তো বন্ধুসকল আপোনালোকে এই ভিডিও ক্লিপটো দেখিলে আৰু এই ভিডিও ক্লিপটো আপোনালোকে এনেকৈ ইয়াত ক্লিক কৰিব ক্লিক কৰি আপোনালোকে এক্সপোৰ্ট কৰি ল'ব ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰি পিনে আপোনালোকে ইউটিউব চেনেলত আপলোড কৰি দিব আৰু এনেকুৱা লাখে লাখে ভিউজ এণ্ড ছাবস্ক্ৰাইবাৰ আপোনালোকে পাই যাব ঠিক আছে আপোনালোকে যদি ইউটিউবত কেনেকৈ শৰ্ট ভিডিও আপলোড কৰিব লাগে সেইটো যদি নাজানে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰক মই নেক্সট এটা ভিডিওত মই আপোনালোকক ইউটিউবত শৰ্ট ভিডিও কেনেকৈ এটা ধুনীয়াকৈ আপলোড কৰিব লাগে সেইটো মই আপোনাক ধুনীয়াকৈ শিকাই দিম ঠিক আছে সো বন্ধুসকল আজিৰ ভিডিওটো ইমানে আছিল আশা কৰোঁ আপুনি ভিডিও চাই ভাল পাইছে সো এনেকুৱা নতুন নতুন ইনফৰমেশ্যন ভিডিও পাই থাকিলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি থব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰিব যেতিয়া এনেকৈ মই নতুন নতুন ইনফৰমেশ্যন ভিডিও দিওঁ সব পোনপ্ৰথমে আপোনালোকে চাবলৈ পাব ঠিক আছে আৰু লগতে ভিডিওটো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব তেন্তে বন্ধুসকল আজিলৈ ইমানে পুনৰ নতুন ভিডিওতে আপোনালোকক লগ পাম বাই